বিহু আমাৰ বাপতি হন যদিও কাতি বিহু কঙালী বুলি কোৱা হয় আমি এই কাতি বিহু সমগ্র ৰাজ্যখনত কৃষকসকলে সমূহীয়াভাৱে উদযাপন কৰিব পৰাকৈ কৃষি মহকুমা ভিত্তিত উদযাপন কৰাৰ ব্যৱস্থা কৰিছিলোঁ মাননীয় মুখ্যমন্ত্ৰীয়েও বিশেষভাৱে এই ক্ষেত্ৰত উদ্যোগ লৈছিল তো আমি কাতি বিহুৰ এই পবিত্ৰ দিনটোত সমূহ কৃষিজীৱী ৰাইজক আমি আন্তৰিক শুভেচ্ছা জনাইছোঁ পথাৰবোৰ এবাৰ খুব ধুনীয়া হৈছে ধানৰ থোকবোৰ দেখি ভাল লাগিছে যদিও বাৰিষাৰ পিছত বানপানীৰ পিছত কিছুমান পোক পতংগই আক্ৰমণ কৰিছিল কিন্তু এতিয়া যথেষ্ট ভাল সমগ্ৰ অসমতে আমি খেতিপথাৰবোৰ ভাল দেখিছোঁ গতিকে খেতিয়কৰ ভঁৰাল উভৈনদী হওক তাকে কামনা কৰিছোঁ আজিৰ দিনটোত মই সমূহ কৃষিজীৱী ৰাইজলৈ শুভেচ্ছা জনাইছোঁ ইয়াত আজিৰ দিনটোত ইয়াত ট্ৰেক্টৰ পাৱাৰ টিলাৰ যিখিনি VLFMB-ত আৰু বেলেগ বেলেগ আঁচনিত পাৱাৰ টিলাৰ দিয়া হৈছে তো কৃষকৰ মাজত কৃষি বিভাগে বিতৰণৰ ব্যৱস্থা কৰিছে কৃষকসকল যথেষ্ট উপকৃত হৈছে কৃষি ক্ষেত্ৰখনলৈ যুগান্তকাৰী পৰিৱৰ্তন আহিছে সেই আগৰ দিন নাই এতিয়া ৰাতিপুৱা নাঙল গৰুলৈ ওলাই অহাৰ ৰাতিপুৱা যিটো দৃশ্য আমি সচৰাচৰ দেখিবলৈ পাওঁ সেই পৰিৱেশ এতিয়া দেখা পোৱা নাযায় গতিকে কৃষিৰ ক্ষেত্ৰত যথেষ্টখিনি গুৰুত্ব দিয়াত কৃষকৰ ইনকম বাঢ়িছে আনকি আমাৰ ৰাজ্যখনৰ উৎপাদিত ফচল বিদেশৰ বজাৰলৈকে বহুতখিনি ৰপ্তানি হৈছে গতিকে আমি আশা কৰিছোঁ যে অনাগত দিনত কৃষি ক্ষেত্ৰখনলৈ আৰু যুগান্তকাৰী পৰিৱৰ্তন আহিব গ্ৰাম্য অৰ্থনীতিৰ বুনিয়াদ শক্তিশালী হ'ব কৃষকসকলক আজিৰ এই পবিত্ৰ দিনটোত মই পুনৰবাৰ শুভেচ্ছা জনাইছোঁ।